নমস্কাৰ, আকৌ এটা সৰু ৰিলছ লৈ আহিছোঁ। এযোৰা হৈছে পিয়ৰ মুগা যোৰা, মাল্টি কালাৰত কৰা হৈছে পিয়ৰ মুগাত। এইখন হ'ব মেখেলাখন, এনেকৈ মাল্টি কালাৰত সৰু সৰুকৈ গছ বুটা কৰা হৈছে পিয়ৰ মুগাৰ যোৰা। আৰু এইটো হৈছে ব্লাউজ পিচ, ব্লাউজটোতো খুব ধুনীয়াকৈ শল বুটিত কৰা হৈছে। এইযোৰাৰ দাম হৈছে 36,000, লগতে খুব ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব। পচন্দ হ'লে আমাক যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। এযোৰ এযোৰ পিয়ৰ মুগাৰ যোৰা হয়, মাল্টি কালাৰত গুণাৰে কাম কৰা হৈছে। চাদৰখনত এনেকুৱা গছ বুটা থাকিব। এইখন হ'ব চাদৰখন, এইকেইটা হৈছে পাৰি, আৰু ইয়াৰ মেখেলাখন হ'ব এইখন। এইযোৰ দাম হৈছে 36,000, আৰু এইটো হ'ব ব্লাউজটো। ব্লাউজটো খুব ধুনীয়াকৈ কাম কৰা হৈছে। এইটো হ'ব ব্লাউজটো,